আলোচনা পন্থে আলফা আৰু চৰকাৰ আলোচনা সন্দৰ্ভত অখিল গগৈৰ প্ৰতিক্ৰিয়া আলোচনাৰ খসৰা ভাৰতীয় সংবিধানৰ 371A পৰা জি লৈ আনক যত ৰাজনৈতিক ভূমি সম্পদৰ অধিকাৰ থাকিব একেদৰে ছয় জনজাতিৰ জনজাতিকৰণ হওক ইয়া হলে আলোচনা সাৰ্থক হ'ব নহলে নামত এক চুক্তি স্বাক্ষৰ হ'ব বুলি ক'লে অখিল গগৈয়ে সকে যদি তেওঁলোকে কিবা এটা সিদ্ধান্ত লবলৈ গৈছে তেতিয়াহলে মই ভাবো যে সংবিধানৰ ভিতৰত পাব পৰা কিটামান কাম আমাৰ আছে এটা হল অসমৰ কাৰণে ভাৰতবৰ্ষৰ সংবিধানৰ 371ক 371A যেটো নাগালেণ্ডক প্ৰদান কৰা হৈছে সেই 371A টো আজৰি আনিবৰ কাৰণে এই আলোচনাৰ জৰিয়তে চেষ্টা কৰিব লাগে যদি 371A আৰ্টিকলটো যদি আমাৰ অসমত প্ৰযোজ্য হয় অৰ্থাৎ সাংবিধানিক ৰক্ষা কবচ এটা যদি আমি পাওঁ তেতিয়াহলে আমাৰ মাটিৰ ওপৰত অধিকাৰ কেন্দ্ৰীয় চৰকাৰ নহয় ৰাজ্য চৰকাৰ থাকে আমাৰ সম্পদৰ ওপৰত অধিকাৰ অৰ্থাৎ আমাৰ তেল খাৰুৱা তেল আমাৰ কয়লা আমাৰ চূণশিল আৰু অন্যান্য যিবিলাক খনিজ সম্পদ আছে সেই খনিজ সম্পদবিলাকৰ অধিকাৰ আমাৰ ৰাজ্য চৰকাৰৰ ওপৰত থাকিব তেতিয়া আমি ৰাজ্য চৰকাৰে অধিক পৰিমাণৰ ৰাজহ লাভ কৰিবলৈ সক্ষম হ'ম আৰু আৰু কেইটামান বস্তু আমি কৰি ল'ব পাৰোঁ প্ৰটক আলফাৰ জৰিয়তে এই আলোচনাৰ জৰিয়তে সেইটো হ'ল 371A পৰা 371G পৰ্যন্ত যিবিলাক কথা আছে তাৰ ভিতৰত যেনেকৈ আমাৰ অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে আসন সংৰক্ষণৰ প্ৰশ্নটো সেই কামটো আমি কৰাই ল'ব পাৰোঁ